অসমৰ স্বাস্থ্যখণ্ডৰ এক ভয়ানক ছবি। টুলুঙা নাৱৰ ওপৰতে সন্তান প্ৰসৱ মাতৃৰ, এম্বুলেঞ্চেৰে নহয় প্ৰসূতিক চিকিৎসালয়লৈ নিয়া হৈছিল নাৱত। মাজুলীত সংঘটিত হৈছে এক মৰ্মান্তিক ঘটনা। খেৰকটা নৈৰ বুকুত টুলুঙা নাৱতে সন্তান প্ৰসৱ এগৰাকী মাতৃৰ। মাজুলীৰ লোহিত খাবলুৰ চানং গাঁৱত সংঘটিত হৈছে এই মৰ্মান্তিক ঘটনাটো। চানং গাঁৱৰ এগৰাকী মহিলাৰ প্ৰসৱ বেদনা হোৱাত গড়মূৰ পীতাম্বৰ দেৱ গোস্বামী জিলা চিকিৎসালয়লৈ এম্বুলেঞ্চৰ সললি নিয়া হৈছিল ট্ৰেক্টৰত। বাট পথৰ দুৰৱস্থাৰ বাবে ট্ৰেক্টৰেৰে লৈ গৈছিল মহিলাগৰাকীক। তাৰ পাছত ট্ৰেক্টৰৰ পৰা নমাই প্ৰসূতিগৰাকীক চিকিৎসালয়লৈ লৈ যোৱা হৈছিল নৈ বুকুৰে। আৰু তাতেই সন্তান প্ৰসৱ কৰিছিল প্ৰসূতিগৰাকীয়ে। কিন্তু উপযুক্ত চিকিৎসাৰ অভাৱত নাৱৰ ওপৰতে প্ৰাণ গ'ল শিশুটিৰ। ফলত বুকু উদং কৰি ঘাটৰ পৰাই উভতাই নিব লগা হ'ল প্ৰসূতি মাতৃগৰাকীক। মাজুলীৰ পৰা ৰাজীৱ দত্ত, ৰিপৰ্ট টাইম ইট।